নমস্কার, দ্রুত সংবাদৰ সৈতে ষ্টুডিঅত মই প্ৰিয়ংকা। ভুক্তভোগীৰ ধন আত্মসাত কৰা দীপাংকৰ বৰ্মনৰ ডিবি ষ্টক ব্ৰকিঙৰ কাৰ্যালয়ত চলিছে মহানগৰ আৰক্ষী অভিযান। ভুক্তভোগী গ্ৰাহকে ভিৰ কৰিছে বৰা ছাৰ্ভিছৰ থকা কাৰ্যালয়ত। মে মাহৰ পিছত টকা পোৱা নাই বিনিয়োগকাৰীয়ে, এতিয়ালৈকে ৰুজু হোৱা নাই কোনো গোচৰ। পোহৰলৈ আহিছে শ্বেয়াৰত বিনিয়োগ কৰি অধিক লাভাংশৰ টোপেৰে ধন লোট কৰা দীপাংকৰ বৰ্মনৰ কুকীৰ্তি কাহিনী। ডিবি ষ্টক ব্ৰকিং নামৰ পৰ্টফলিঅ' মেনেজমেণ্ট ছাৰ্ভিচ কোম্পানীৰ জৰিয়তে দীপাংকৰ বৰ্মনে লুটিছিল 4,000+ অধিক কোটি টকা। কেৱল অসমতে নহয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো বেহা মেলিছিল দীপাংকৰ বৰ্মনে। কেৱল অসম বা উত্তৰ পূৰ্বাঞ্চলতে নহয়, অষ্ট্ৰেলিয়াতো বিনিয়োগকাৰী আছে ডিবি ষ্টকত। মণিপুৰ, অৰুণাচলৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ উপৰিও মুম্বাই, হায়দৰাবাদ, বেংগালুৰু লোকে ডিবি ষ্টকত বিনিয়োগ কৰিছিল টকা। হায়দৰাবাদৰ জি কিষাণ ৰেড্ডি নামৰ গ্ৰাহকে প্ৰায় 25 কোটি টকা বিনিয়োগ কৰিছিল। ইতিমধ্যে ঘটনাৰ বিষয়ে জানিব পাৰি গুৱাহাটীলৈ ৰাওনা হৈছে ভুক্তভোগী গ্ৰাহকজন। অষ্ট্ৰেলিয়াৰ লোকে বিনিয়োগ কৰিছিল 60 লাখৰো অধিক টকা। আনহাতে অসমতো 1জন গ্ৰাহকে 80 লাখ টকা পৰ্যন্ত বিনিয়োগ কৰিছিল ডিবি ষ্টকত। গুৱাহাটী বৰা ছাৰ্ভিছত মুখ্য কাৰ্যালয় থকাৰ লগতে ৰঙিয়া, নলবাৰীৰ লগতে বিভিন্ন স্থানত আছে দীপাংকৰ কাৰ্যালয়। 23,000+ অধিক বিনিয়োগকাৰী থকাৰ কথা পোহৰলৈ আহিছে। বৰা ছাৰ্ভিছৰ কাৰ্যালয়ত 13জনীয়া কৰ্মচাৰীয়ে চলাইছিল কাম কাজ। কেইবাটাও স্কীমত গ্ৰাহকে বিনিয়োগ কৰিছিল 1,00,000 টকা। এবছৰত 120%, ছমাহত 54%, 3 মাহত 27% আৰু 1 মাহত 8% লাভাংশ টুক দি লুণ্ঠন কৰিছিল দীপাংকৰে। প্ৰবঞ্চক দীপাংকৰ বৰ্মনে অসম এৰি পলায়নৰ সন্দেহ কৰা হৈছে। অৱশ্যে ঘটনা পোহৰলৈ অহাৰ পাছতে আৰক্ষীৰ তৎপৰতাত দীপাংকৰ বৰ্মনৰ ভিছা বাতিল কৰা হৈছে। মহানগৰীৰ বৰা ছাৰ্ভিছৰ কাৰ্যালয়ত এতিয়া চিট ফাণ্ডৰ নামত লুণ্ঠনা চলাইছিল দীপাংকৰ বৰ্মনে। মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ প্ৰেয়সী মনালিছা দাসক আটক কৰা হৈছে। খাৰগুলিৰ পৰা আটক হৈছে পাণবজাৰ আৰক্ষীয়ে আটক কৰিছে। পাণবজাৰ মহিলা থানাত ৰখা হৈছে মনালিছাক। ভিছা বাতিল কৰা হৈছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ। বিদেশ ভ্ৰমণ কৰিবলৈ ভিছাৰ আবেদন কৰিছে দীপাংকৰে। কাছাৰৰ আইৰাং মৰাত ভয়ংকৰ ঘটনা। সোমবাৰে সন্ধিয়া অসম বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰীক শ্লীলতা হানিৰ চেষ্টা কৰিছে অটো চালকে। বিশ্ববিদ্যালয়খনৰ গৱেষক ছাত্ৰীগৰাকীয়ে ক্লাছ শেষ কৰি নিজৰ ৰুমলৈ উভতি যোৱাৰ পথতে ঘটিছে এই ঘটনা। অসম বিশ্ববিদ্যালয়ৰ যুৱতীগৰাকীৰ শ্লীলতা হানিৰ চেষ্টা কৰা অটো চালক বদ্ৰুজ জামান ফাৰুকক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত অটো চালকৰ ঘৰ শিলচৰৰ ফৰিকিলাত। আনহাতে ভুক্তভোগী ছাত্ৰীগৰাকীৰ ঘৰ হৈছে পশ্চিমবংগত। ঘটনাৰ পিছতে বিশ্ববিদ্যালয়খনৰ ছাত্ৰ একতা সভাই কঠোৰ শাস্তিৰ দাবী জনাইছে। ফাষ্ট ট্ৰেক আদালতত চলিব মহাৰাষ্ট্ৰৰ বদলাপুৰ কাণ্ড গোচৰ। নাৰ্চাৰীত অধ্যয়নৰত 4 বছৰীয়া দুটি শিশুক যৌন নিৰ্যাতন চলাইছিল এখন বিদ্যালয়ৰ চাফাই কৰ্মীয়ে, আৰু এই ঘটনাৰ পিছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল সমগ্ৰ বদলাপুৰ অঞ্চলত। প্ৰতিবাদত উত্তাল হৈ পৰা বদলাপুৰত সম্প্ৰতি বন্ধ কৰি ৰখা হৈছে ইণ্টাৰনেট সেৱা। শিশু যৌন নিৰ্যাতন ঘটনাৰ তদন্ত পোহৰলৈ অহাৰ পিছত অৱহেলা কৰাৰ বাবে বদলাপুৰৰ এগৰাকী জ্যেষ্ঠ আৰক্ষী পৰিদৰ্শককে ধৰি 3জন আৰক্ষী বিষয়াক নিলম্বনৰ নিৰ্দেশ দিছে মহাৰাষ্ট্ৰ চৰকাৰে। বুধবাৰে বদলাপুৰ ষ্টেচনত বৃহৎ সংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষীৰ দল মোতায়েন কৰা হৈছে। মঙলবাৰে শিশু যৌন নিৰ্যাতনকাৰীক কঠোৰ শাস্তি প্ৰদানৰ দাবীত ৰেল ষ্টেচনতো ৰেলপথ অৱৰোধ কৰি সহস্ৰাধিক লোকে সাব্যস্ত কৰিছে প্ৰতিবাদ। মহাৰাষ্ট্ৰৰ বদলাপুৰ ঘটনাৰ পিছতেই আন এক যৌন নিৰ্যাতনৰ ঘটনা এতিয়া ঘটনা পোহৰলৈ আহিছে। নাগপুৰৰ আকোলা চহৰত কাজিখেদাৰ জিলা পৰিষদৰ বিদ্যালয়ত 6গৰাকী একেলগে ছাত্ৰীক যৌন নিৰ্যাতন চলাইছে এজন শিক্ষকে। ইতিমধ্যে আটক কৰা হৈছে প্ৰমোদ মনোহৰ সৰ্দাৰ নামৰ শিক্ষকজন। বুধবাৰে পুনৰ চি বি আই কাৰ্যালয়ত উপস্থিত হৈছে আৰ্জিকৰ মেডিকেল কলেজৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষ। চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাৰ তদন্তৰ বাবে চি বি আই কাৰ্যালয়ত বুধবাৰে প্ৰাক্তন অধ্যক্ষগৰাকীক পুনৰ চলাইছে জেৰা। পশ্চিমবংগৰ ৰাজ্যপাল চি ভি আনন্দ বসুৱে সাক্ষাৎ কৰিব ধৰ্ষণ হত্যাকাণ্ডত প্ৰাণ হেৰুওৱা চিকিৎসকগৰাকীৰ পিতৃ মাতৃক। বুধবাৰে ভুক্তভোগী পৰিয়ালটোৰ ঘৰলৈ যাব পশ্চিমবংগৰ ৰাজ্যপালগৰাকী। বুধবাৰে পুনৰ প্ৰতিবাদৰ উত্তাল হ'ল কলকাতাৰ আৰ্জিকৰ মেডিকেল কলেজ চৌহদৰ বাহিৰত। চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডত অভিযুক্ত এজনৰ বাহিৰে কোনো এজনক এই পৰ্যন্ত কৰায়ত্ব কৰিব নোৱাৰাত ক্ষোভিত হৈ পৰিছে এতিয়া প্ৰতিবাদকাৰীসকল। কলকাতা চিকিৎসক ধৰ্ষণ হত্যাৰ গোচৰত তদন্ত প্ৰক্ৰিয়াত গাফিলতি কৰাৰ বাবে 3 আৰক্ষী বিষয়াক নিলম্বন কৰা হৈছে। 2জন সহকাৰী আৰক্ষী আয়ুক্ত আৰু 1জন আৰক্ষী পৰিদৰ্শকক কলকাতা আৰক্ষীয়ে নিলম্বন কৰিছে। কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডত অভিযুক্ত সঞ্জয় ঘোষৰ পলিগ্ৰাফ টেষ্ট কৰা হৈছে, কিয়নো অভিযুক্ত সঞ্জয় ঘোষৰ বাদে এতিয়া কোনো অধিবক্তা আইনী যুঁজত নামিবলৈ বিচৰা নাই, যাৰ বাবে পলিগ্ৰাফী টেষ্টত বিলম্ব হোৱা পৰিলক্ষিত হৈছে। অভিযুক্ত সঞ্জয় ঘোষৰ হৈ আইনী পৰামৰ্শদাতা নিযুক্ত কৰা হৈছে। পলিগ্ৰাফ টেষ্ট কৰাবৰ বাবে অধিবক্তা দিয়া হৈছে সঞ্জয় ঘোষক। সঞ্জয় ঘোষ সন্মত হ'লে আইনী পৰামৰ্শদাতাৰ উপস্থিতিত কলকাতা চৰকাৰী হস্পিটেলত পলিগ্ৰাফ টেষ্ট কৰিব চি বি আই। ৰঙাপাৰাত বিগত 7 দিনে এগৰাকী মহিলা সন্ধানহীন হৈ থকা ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্য। 6টা সন্তানৰ মাতৃগৰাকীয়ে নিজৰ জোঁৱায়েকে
কেইজনমান সতীৰ্থৰ সৈতে মিলি পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে। 13 আগষ্টৰ নিশা জোৱায়েক চান্দ বাহাদুৰে অতি কৌশলেৰে মহিলাগৰাকীক ঘৰৰ পৰা লৈ গৈছিল আৰু তাৰ পিছৰে পৰা ৰহস্যজনকভাৱে সন্ধানহীন হৈ পৰিছে মহিলাগৰাকী। পাছত মহিলাগৰাকীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত ৰঙাপাৰ আৰক্ষীয়ে জোৱায়েক চান্দ বাহাদুৰ আৰু আজিজ আলী নামৰ দুজনক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে। ঘটনা সন্দৰ্ভত ৰঙাপাৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। আমগুৰিত সন্ধানহীন এজন পঞ্চম শ্ৰেণীৰ ছাত্ৰ, ডনবস্কো হাইস্কুলৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰ সত্যজিৎ দাস নামৰ ছাত্ৰজন সন্ধানহীন হৈ আছে। আমগুৰি ৰেলৱে ষ্টেচনৰ পৰা এখন ই ৰিক্সাৰে বিদ্যালয়লৈ গৈ থকা অৱস্থাতে হঠাৎ সন্ধানহীন হৈ পৰে ছাত্ৰজন। সত্যজিৎ চেলেংহাটৰ বৈশাহাবি চাহ বাগিচাত থকা মোমায়েক দীপেন নায়কৰ ঘৰত থাকি পঢ়া শুনা কৰিছিল। আনহাতে স্কুলৰ চি চি কেমেৰা ফুটেজত ছাত্ৰজনে টমটমৰ পৰা নমা দেখা গৈছে যদিও স্কুল চৌহদৰ কেম্পাছত প্ৰৱেশ কৰাৰ কোনো প্ৰমাণ পোৱা নাই স্কুল কৰ্তৃপক্ষই। বুধবাৰে পৰিয়ালটোলৈ সন্দেহজনক ফোন কলৰ যোগেদি ছাত্ৰজনৰ অৱস্থিতি সম্পৰ্কে অৱগত কৰিছিল যদিও বৰ্তমান মোবাইল বন্ধ হৈ থকাত সমগ্ৰ ঘটনাটো ৰহস্যঘন হৈ উঠিছে। ইতিমধ্যে ছাত্ৰজনক কোনো দুৰ্বৃত্তই অপহৰণ কৰাৰ সন্দেহত আমগুৰি থানাত এক এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে। হাজোত দুই কিশোৰক এটা লম্পট বৃদ্ধই যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে। বাক্তাৰ পদুমবৰীত সংঘটিত হৈছে এই ঘটনা। 60ৰ ঊৰ্ধৰ বৃদ্ধ ৰাজেন বৰ্মন ওৰফে সুজাকৰৰ বিৰুদ্ধে উত্থাপিত হৈছে যৌন নিৰ্যাতনৰ অভিযোগ। টকাৰ লোভ দেখুৱাই লম্পট বৰ্মনে পথাৰৰ নিৰ্জন ঠাইত মাতি দুই কিশোৰৰ সৈতে সংঘটিত কৰিলে অসৎ কাৰ্য। বিদ্যালয় ছুটিৰ পিছত ঘৰলৈ আহি খেলি থকা অৱস্থাত দুই কিশোৰক টকাৰ লোভ দি ফুচুলাই নি সংঘটিত কৰিলে এই ঘটনা। ঘটনাৰ পাছৰে পৰা লম্পট ৰাজেন বৰ্মন পলাতক হৈ আছে। ভুক্তভোগী কিশোৰ দুগৰাকীয়ে ঘৰলৈ আহি সকলো কথা পৰিয়ালৰ লোকক অৱগত কৰিছে। ইতিমধ্যে এই ঘটনা সন্দৰ্ভত কিশোৰ দুগৰাকী পৰিয়ালে বৃদ্ধ ৰাজেন বৰ্মন ওৰফে সুজাকৰৰ বিৰুদ্ধে হাজোত থানাত দাখিল কৰিছে এজাহাৰ। নগাঁৱৰ আমবাগান আৰক্ষীৰ অভিযানত আটক হৈছে গৰুচুৰি চক্ৰৰ মাষ্টাৰ মাইণ্ড। আমবাগানৰ উত্তৰ পুতা কলঙত আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে গৰুচুৰটোক। তদন্তৰ খাতিৰত আৰক্ষীয়ে এই পৰ্যন্ত প্ৰকাশ কৰা নাই আটকাধীন চুৰটোৰ নাম। আলফা স্বাধীনৰ নামত ধন বিকাৰৰ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। ভুৱা আলফা দুজনৰ নাম হৈছে ৰাজু দাস আৰু পৱন দৰ্জী। স্বাধীন অসমৰ পেট ব্যৱহাৰ কৰি তেতেলিয়াৰ এটা ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা ধন দাবী কৰিছিল দুয়ে। নিজকে অনুপ চেতিয়াৰ ঘনিষ্ঠ বুলি চিনাকি দিছিল পৱন আৰু ৰাজু দাসে। নলবাৰীৰ টিহু ৰেল ষ্টেচনত এজন ভুৱা এছ এছ বি জোৱানক আটক কৰা হৈছে। টিহু ষ্টেচনত টহল দি থকাৰ সময়তে ৰাইজৰ সন্দেহ উপজাত স্থানীয় ৰাইজে টিহু আৰক্ষীক খবৰ দিয়ে। পাছত ঘটনাস্থলীত টিহু আৰক্ষী উপস্থিত হৈ জয়দেৱ ৰায় নামৰ ভুৱা এছ এছ বি জোৱানজনক আটক কৰে। আটকাধীন ভুৱা জোৱানজনৰ ঘৰ হৈছে কোকৰাঝাৰত। ডবকা টোলগেটত চলিল আৰক্ষীৰ অভিযান। মঙলবাৰে নিশা আৰক্ষীয়ে এখন ট্ৰাকৰ পৰা 38টা চোৰাং গৰু জব্দ কৰাৰ লগতে 3জনকৈ লোকক আটক কৰে। আটকাধীন কেইজন হৈছে চামগুৰিৰ মফিজুদ্দিন, ৰূপহীৰ জিয়াৰুল হক আৰু মোহাম্মদ লিয়াছ আলী। কলিয়াবৰত বন বিভাগৰ তৎপৰতাত দুজন পৰিমাণৰ কাঠ জব্দ কৰা হৈছে। বন বিভাগৰ অভিযানত উত্তৰাঞ্চলৰ চালনা বনাঞ্চলৰ শালবাৰী বনখণ্ড এলেকাধীন কালিভেটিৰ পৰা মূল্যৱান চোৰাং কাঠখিনি জব্দ কৰা হৈছে। কাৰ্বি পাহাৰৰ সমীপৱৰ্তী কালিভেটিৰ এঘৰৰ পিছফালে এক গোপন স্থানত লুকুৱাই থোৱা অৱস্থাত জব্দ কৰা হৈছে কাঠখিনি। তামোলপুৰত চোৰৰ উপদ্ৰৱ। তামোলপুৰৰ দলং পাৰত পথৰ কাষত ৰখাই থোৱা এখন ডাম্পাৰ লৈ গৈছে চোৰে। মঙলবাৰে নিশা ৰঙীয়া তামোলপুৰ ভূটান পথৰ কাষত ৰখাই থোৱা আছিল ডাম্পাৰখন। নিশাৰ ভাগত জি পি এছ খুলি ডাম্পাৰখন লৈ যায় চোৰে। বুধবাৰে পুৱা চালকে ডাম্পাৰখন নিবলৈ আহি পথৰ কাষত ডাম্পাৰখন নেদেখি হতচকিত হৈ পৰে। ঘটনাস্থলীত তামোলপুৰ আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে ঘটনা সন্দৰ্ভত। মৰাণৰ ব্যৱসায়িক প্ৰতিষ্ঠানত চুৰিকাণ্ডৰ ঘটনা। মঙলবাৰে নিশা খান এণ্ড ব্ৰাদাৰ্ছ নামৰ জোতা দোকানখনৰ পৰা চোৰে লুটি নিলে প্ৰায় 7 লাখ টকা মূল্যৰ জোতা চেণ্ডেল আৰু লগতে 20,000 টকা। ঘটনা সন্দৰ্ভত মৰাণ থানাত এজাহাৰ দাখিল কৰিছে স্বত্বাধিকাৰীয়ে। ৰাজ্যসভাৰ নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰিলে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু প্ৰাক্তন বিধায়ক মিশন ৰঞ্জন দাসে। বুধবাৰে দিছপুৰত কেইবাগৰাকীও বিজেপি নেতাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিলে দুয়োগৰাকী প্ৰাৰ্থীয়ে। অসমৰ দুখন আসনৰ বাবে 3 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব ৰাজ্যসভা নিৰ্বাচন। সৰ্বভাৰতীয় পৰ্যায়ত বিজেপিয়ে আৰম্ভ কৰিব সদস্য ভৰ্তি অভিযান। এইবাৰ 10 কোটি সদস্য ভৰ্তিৰ লক্ষ্য বিজেপিৰ। এই সন্দৰ্ভত ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হ'ব প্ৰশিক্ষণ পৰ্ব। জিলা পৰ্যায়ৰ বিষয়বীয়াক প্ৰদান কৰা হ'ব প্ৰশিক্ষণ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাকে ধৰি ৰাজ্যিক নেতৃত্বৰ উপস্থিতিত হ'ব এই প্ৰশিক্ষণ। ৰাজ্যিক পৰ্যায়ত হ'বলগীয়া সদস্য ভৰ্তি অভিযানৰ বাবে পল্লৱ লোচন দাসক ৰাজ্যিক আহ্বায়ক হিচাপে নিয়োগ কৰা হৈছে। পুনৰ একাংশ বিদ্যালয় বন্ধ কৰিব খোজা চৰকাৰৰ পদক্ষেপক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সাংসদ গৌৰৱ গগৈয়ে। বিদ্যালয় উন্নত কৰাতকৈ চৰকাৰে বিদ্যালয় বন্ধ কৰিব খোজাটো সঠিক পদক্ষেপ নহয় বুলি মন্তব্য কৰিছে সাংসদগৰাকীয়ে। চৰকাৰী কৰ্মচাৰীসকলৰ বাৰে বাৰে মুখ্যমন্ত্ৰী অপমান কৰি অহা বুলি অভিযোগ কৰিছে গৌৰৱ গগৈয়ে।
আগন্তুক রাজ্যসভা নির্বাচন বিজেপির দুই প্রার্থীক কটাক্ষ সাংসদ গৌরব গগৈ গৌরবর মতে এজন প্রার্থী লোকসভা এড়বলে মন নাই আর আনজনের বিধানসভা এড়বলে মন নাই মুখ্যমন্ত্রী কূটনীতির বাবে দুইজনে স্থান সলাবলে বাধ্য হয়েছে বলে মন্তব্য করেছে গৌরব গগৈ। লক্ষিমপুরের বিহপুরিয়ার রঞ্জিত হোটেলত চাহ আর রসগোল্লার সাদ ললে সাংসদ গৌরব গগৈ কচুরির সাদ ললে সাংসদগিয়ে খা বাত কোনো বাছ বিচার নাই বলে মন্তব্য করে গৌরব গগৈ। আনহাতে কংগ্রেস দল সন্দর্ভতো প্রতিক্রিয়া প্রকাশ করে সাংসদগিয়ে। হাইলাকান্দি জেলা কৃষি বিষয়ের বিরুদ্ধে তদন্তের দাবী বিধায়ক জাকির হুসেন লস্করের লাচিত সেনার সদস্য জিয়াবুর রহমানের বিরুদ্ধে গোচর রুজু করে বিধায়কগুলো। বুধবারে এক সংবাদ মেলযোগে এই কথা জানায় হাইলাকান্দি সমষ্টির বিধায়ক জাকির হুসেন লস্করে। রাজ্যত স্মার্ট মিটারের লুণ্ঠন অব্যাহত থাকার সময়তে সাংবাদিকের সম্মুখীন হওয়ার সাহস নেপালে শক্তিমন্ত্রী নন্দিতা গার্লোসে। সাংবাদিকের প্রশ্নের সম্মুখীন হওয়ার ভয়ত লড়ালড়িকৈ আঁতৰি গল শক্তিমন্ত্রীগী। রহাত স্মার্ট মিটারের লুণ্ঠনের বিরুদ্ধে আসু আর তিওয়া ছাত্র সন্থার উত্তাল প্রতিবাদ। প্রতিবাদকারী বিদ্যুৎ উপসংমন্ডলের কার্যালয়ত তলা মারি স্মার্ট মিটার বন্ধ করার দাবি জানায়। প্রতিবাদকারী হাতে হাতে প্লে কার্ড পতাকা লৈ সরকার বিরোধী স্লোগান দিয়ে প্রতিবাদকারী সকলে। স্মার্ট মিটারক লো প্রতিক্রিয়া প্রকাশ করে সাংসদ প্রদ্যুৎ বরদলৈ। অকল স্মার্ট মিটার প্রবর্তন করলে নহব, বিদ্যুৎ যোগান ব্যবস্থাও স্মার্ট হব বলে মন্তব্য করে সাংসদ বরদলৈ। স্মার্ট মিটারের বিরুদ্ধে দবকা শক্তি বিভাগের কার্যালয় ঘেরাও করে প্রতিবাদ করেছে রাইজে। শীঘ্রে স্মার্ট মিটার বন্ধ করার দাবিত পথ অবরোধ করে সরকার বিরোধী স্লোগানের পরিবেশ উত্তাল করে তোলে একাংশ দল সংগঠনে। প্রতিবাদের ফলত রাজপথত তীব্র যানজটরও সৃষ্টি হয়। ত্রিপুরাত বানের সংহাই রূপ, বিগত 48 ঘণ্টা ত্রিপুরাত অধিক জটিল হয়ে পড়েছে বান পরিস্থিতি। এতালেক বানত প্রাণ গেছে 7 গৰাকী লোকের, সন্ধানহীন হয়ে আছে 2 জন লোক, বানের কবলত পড়েছে বহু অঞ্চল। ত্রিপুরার বিভিন্ন স্থানের আশ্রয় শিবির সমূহ প্রায় 5607 জন লোক আশ্রয় গ্রহণ করে আছে। 22 আগস্টলে রাজ্যখনের সকল বিদ্যালয় বন্ধ ঘোষণা করেছে সরকারে। খবর আর আছে, কিন্তু তার আগে একটা সরু বিরতি। এইটো মাই থান স্টিল নহয়। ও, ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাই থান স্টিল। কয় মোৰ স্কিনৰ চিকমিকনি গ্লাছৰ দৰে, এতিয়াই গ্লাছ স্কিনৰ চিকমিকনি ফেচ ৱাশ্বৰ সৈতে। পন স্কিন ইনষ্টিটিউটৰ ব্ৰাইট বিউটি ফেচ ৱাশ্ব ডায়াচিনামাইড ভিটামিন B3ৰ সৈতে, যি ডিপ ক্লিন কৰে আৰু দিয়ে 4 গুণ ব্ৰাইটনেছ। চিকমিকনি এনে, গ্লাছ স্কিন যেনে। মিৰাকলছ হেপেন। নেতৃবৃন্দক ধন্যবাদ জানাইছো। মিশন রঞ্জন দাস 1991 চনতে ভারতীয় জনতা পার্টির হৈ নির্বাচনত প্রতিদ্বন্দ্বিতা করে নর্থ করিমগঞ্জ সমষ্টির পৰা বিধায়ক হিসাবে নির্বাচিত হয়েছিল। আর তেখেতে বিধানসভাত বিজেপি বিধায়নী দলের দলপতির ভূমিকাও পালন করেছিল। মিশন রঞ্জন দাসক এইবার রাজ্যসভার নির্বাচন কামাখ্যা প্রসাদ তাসার খালি হওয়া আসনখনের বাবে আমার দলে মনোনীত করেছে। মই মিশন রঞ্জন দাস ডাঙরিয়াকো অভিনন্দন জানাইছো আর মই আশা করছো যে তেখেতে আমার অসমৰ রাইজর আশা আকাঙ্ক্ষাক সংসদত প্রতিনিধিত্ব করব পাৰিব। মিশন রঞ্জন দাসর মনোনয়ন পত্রর আরো একটা গুরুত্বপূর্ণ দিক হল যে 2009 চনেরপরা বরাক উপত্যকা 2009 চনের পিছত রাজ্যসভার কোনো সদস্য নাছিল। একেবারে 2009 চনত শেষরজন রাজ্যসভার সাংসদ আছিল কর্ণেন্দু ভট্টাচার্যি বরাক উপত্যকারপরা। বরাক উপত্যকারপরা এইবার 2009 চনের পিছত আকো এবার রাজ্যসভার সাংসদ এজন নির্বাচিত হব। করিমগঞ্জেরপরা রাজ্যসভাত কেতিয়াও কোনো ব্যক্তি করিমগঞ্জেরপরা কেতিয়াও রাজ্যসভালৈ যোৱা নাছিল। মই ভাবো যে মিশন রঞ্জন দাসর প্রার্থিত্বই বরাক উপত্যকার রাইজর আশা আর আকাঙ্ক্ষাকো প্রতিনিধিত্ব করিব। মই 2 গৰাকী প্রার্থীকে বহুত বহুত শুভেচ্ছা জানাইছো আর মই আশা করছো যে 2 জন প্রার্থীয়ই বিনা প্রতিদ্বন্দ্বিতাৰে নির্বাচিত হবলৈ সক্ষম হব। সংগঠনের উপস্থিতি
চক এই কথাটো আপোনালোকে তেনেকে নলব। প্রথম কথা, শিবসাগরত ডিব্রুগড় মেডিকেল কলেজের ছাত্রী মারোয়ারি সমাজের ডক্টর সরিতা টসনিওয়ালক যেতিয়া নির্মমভাবে হত্যা করা হয়েছিল, শিবসাগরের সকল জাতি জনগোষ্ঠীয় মারোয়ারি সমাজখনের হয়ে ঠিয় দিছিল। আজি যিটো ঘটনা সংঘটিত হয়েছে এজনী ছোৱালীক লৈ, আর সাধারণত ছোৱালীর লগত যদি কিবা ঘটনা হয় তেতিয়া রাইজর ক্ষোভ হওয়াটো স্বাভাবিক, আর এই ক্ষোভে দুইটা সম্প্রদায়ের মাজত, অসমীয়া আর মারোয়ারি সম্প্রদায়ের মাজত সমন্বয়ের হাকুডাল ভাঙি দিয়ার একটা পরিবেশ সৃষ্টি হয়েছিল। গতি এই ক্ষেত্রত রাইজে সুন্দরভাবে বুঝাবুঝি করে সমস্যাটা সমাধান করেছে। মই ভাবো যে ইয়াক আমি মান আর সন্মানের প্রশ্ন হিসাবে লব নালাগে, যেহেতু ইয়াত এগারী ছোৱালীর কথা জড়িত হয়ে আছে। যদি ছোৱালীর কথা জড়িত নহলেতেন, চান্দা বরঙনির কথা থাকিলেতেন, তেতিয়ালে আমি তাত সজোরে মাত মাতিলোহেতেন। কিন্তু চান্দা বরঙনির কারণে এই ঘটনা হওয়া নাই, ছোৱালী এজনীর কারণে ঘটনা হয়েছে। আর শিবসাগরের অসমীয়া সমাজখনে মারোয়ারী সমাজের ছোৱালী এজনীর লগতো যেতিয়া দুর্ঘটনা হয়েছিল, তেওঁলোকৰ লগতো অসমীয়া সমাজখন ঠিয় দিছিল। গতি এই প্রতিষ্ঠার যুদ্ধ নহয়, ছোৱালী এগৰাকীৰ প্রতি হওয়া অন্যায়ের বিরুদ্ধে হওয়া ক্ষোভক আমি প্রশমন করব চেষ্টা করছো। গতি এই বিষয়টুক আপনাদের যদি আঁঠু কাড়িলে, আঁঠু কার ওসর কাড়িছে? রাইজর ওসর, রাইজতকৈতো ডাঙর কোনো নাই। গতি ই কোনো প্রতিষ্ঠার বিষয় নহয়। মই মারোয়ারী সমাজখনকো আহ্বান জানাম যে এই আপনাদেরও প্রতিষ্ঠার বিষয় হিসাবে নলব, কারণ আমার সরিতা টসনিওয়াল আমার ছোৱালীজনীর উপর যেতিয়া ঘটনা হয়েছিল, শিবসাগরের একেবোর দল সংগঠন তেওঁলোকৰ লগতো ঠিয় দিছিল। আর যোৱাকালি গোটেকেইটা দল সংগঠনে কৈছে যে আজিৰপৰা আমার একো নাই, আমি যেনেকে আছিল আমি তেনেকে হয়ে গলো। গতি মই ভাবো যে এই ক্ষেত্রত রাজনৈতিক বিতর্ক করব নালাগে। চান্দা বরঙনির যদি কথা হলেতেন, তেতিয়া আমি কোনো ক্ষেত্রতে এইটো কথা নকলোহেতেন। কিন্তু ছোৱালী অসমীয়া হোক, মারোয়ারি হোক, হিন্দু হোক, মুসলমান হোক, ছোৱালী এজনীর যেতিয়া প্রতিষ্ঠা বা তেওঁৰ সন্মানের কথা আহে, তেতিয়া আমি মনত একো ভাব রাখিব নালাগে। এনেকুৱা ঘটনা যদি কোনবাই কলেহেতেন মুখ্যমন্ত্রীজনার আঁঠু কাড়ি দিয়ক, তো ময়ো আঁঠু কাড়ি দিলোহেতেন। কারণ অসমীয়া ছোৱালী হোক, মারোয়ারি ছোৱালী হোক, বিহারী ছোৱালী হোক, বঙালী ছোৱালী হোক, ছোৱালীর সন্মানতকৈ আমি কোনো ডাঙর নহয়। গতি কালি যদি শিবসাগর রাইজে কলেতেন যে মুখ্যমন্ত্রী ইয়াত আহি আঁঠু কাড়ক, তেতিয়া আমার খংটো কমিব, ময়ো গৈ আঁঠু কাড়ি দিলোহেতেন। গতি এই বিষয়টো সব বিষয়ত রাজনীতি নহয়। এইটো ক্ষেত্রত মই ভাবো যে আমি এখন বিশাল হৃদয়ে ঘটনাটো পাহৰি যাব লাগে। মই সংবাদ মাধ্যমকো আহ্বান জানাম যে এইটো ঘটনা আৰু পিটিকি থাকার প্রয়োজন নাই। লগত মই এটা অনুরোধ করিম, যোৱা দুমাহত 22 গৰাকী অসমীয়া জনজাতীয় ছোৱালীৰ ওপৰত বিভিন্ন ধৰণে সতীত্ব হরণ করার প্রচেষ্টা চলোৱা হৈছে, আর তেওঁলোক বহুকেইজনী ছোৱালী মৃত্যু মুখতো পৰিছে। শিবসাগৰ ৰাইজে যি ধৰণৰ প্ৰতিবাদ কৰিলে, শিবসাগৰ ৰাইজক মই ধন্যবাদ জনাইছো। বাকী অঞ্চলৰ ৰাইজেও যতেই ছোৱালীৰ ওপৰত অত্যাচাৰ হয় তেনেকে গৰজি উঠিব লাগে। আজি ঢেকিয়াজুলিত ঘটনা হৈছে, ঢেকিয়াজুলিত ৰাইজ গৰজি উঠিব লাগে, বৰপেটাত গৰজি উঠিব লাগে, দুধনৈত গৰজি উঠিব লাগে। 22টা ঘটনা হৈছে যোৱা দুমাহত। গতি শিবসাগৰ ৰাইজৰ পৰা আমাৰ নামনি আৰু মধ্য অসমৰ ৰাইজেও শিকিব লাগে, আৰু নামনি আৰু মধ্য অসমতো যেতিয়া ছোৱালীৰ শীলতা হানি কৰা হয়, সতীত্ব নষ্ট কৰা হয়, তেতিয়া তেওঁলোকৰ ওপৰতো সমাজখন বাঘৰ দৰে জঁপিয়াই পৰিব লাগে। দল সংগঠনসমূহে তেনেকুৱা ক্ষেত্ৰতো শিবসাগৰৰ পৰা শিকিব লাগে, আৰু বৰপেটা, দুধনৈ, ওদালগুৰিটো, ঢেকিয়াজুলিটো আমাৰ দল সংগঠনসমূহ জঁপিয়াই পৰিব লাগে। বৰপেটা ড্ৰাগছ এডিক্টৰ ওপৰত আৰু কি ক'ব, আৰু ড্ৰাগছ এডিক্টৰ ওপৰত আৰু কমপ্লেইন কৈ লাভ নাই। ড্ৰাগছৰ বস্তুটো এনেকুৱা, গতিকে ড্ৰাগছ বন্ধ কৰিব লাগিব।
এটো যদি এডিক নহলেতেন কিবা ঘটনা হলেতেন কব কোয়া কথাটো বেলেগ, ড্রাগস এডিক্ট হয়। গতিকে ড্রাগস এডিক্টক যেনেকে আমি শাস্তি দিব লাগে তেনেকে আমি শাস্তি দিম। আর ইয়াত যেহেতু কোনো বেলেগ উদ্দেশ্য জড়িত নাই, বেলেগ উদ্দেশ্য সব কথাটোতো আৰু রাজনীতিকরণ করে লাভ নাই। গতিকে এই ঘটনা যেহেতু ড্রাগসর লগত জড়িত, কোনে ড্রাগস দিছিলে, কোরপরা ড্রাগস পায়, ঘটনাটো আমি তদন্ত করে উপযুক্ত শাস্তি দিম। মূর্ত ভূমিক লৈ কোনো আপত্তি নাই, কিন্তু ঘটনা হল যে ইয়াতে যোনে জন্মগ্রহণ করেছে, যদি যিমান বিনিয়োগ আহিব বাহিরৰ পৰাইটো বিনিয়োগ আহিব, যদি অসমীয়া মানুহক আপুনি ইয়াতে কয় যে বাহিরৰ পৰা অহা মানুহে একেবাৰে মাটি কিনিব নোৱাৰিব, কোনোবাই কৈ দিব অসমীয়া লৰাও বাহিৰত যাব নোৱাৰিব কাম কৰিবৰ কাৰণে। আমাৰ অসমীয়া লৰাটো লাখ লাখ বাহিৰত আছে। আমাৰ মানুহখিনি এটা কথা বুজি পাব লাগিব যে অসমত মাৰুৱাৰী মানুহ যিমান আছে বা বিহারী মানুহ যিমান আছে, তাতকৈ আজিৰ দিনত 20-30 গুণ বেছি অসমীয়া লৰা অসমৰ বাহিৰত আছে। গতিকে অসমত আমি অনা অসমীয়াৰ কাৰণে যি আইন আনিম, বাহিৰতো অসমীয়াৰ কাৰণে একেই আইন আনিব, তেতিয়া অসমীয়া লৰাবিলাকে বাহিৰত গৈ কি কৰিব? গতিকে এখানে এইবিলাক কথা কোৱাৰ আগতে আমি তাৰ সামাজিক পটভূমিটো চাব লাগিব যে এইটো কাম কৰিলে আমাৰ লাভ হ'ব নে লছ হ'ব। মাৰুৱাৰী মানুহে যদি অসমত ইণ্ডাষ্ট্ৰি নকৰে, যদি বাহিৰৰ পৰা বিনিয়োগ নাহে, অসমত ইণ্ডাষ্ট্ৰি কোনে কৰিব? ইণ্ডাষ্ট্ৰি নকৰিলে এমপ্লয়মেণ্ট কেনেকৈ হ'ব? গতিকে আবেগৰ কথাটো বেলেগ, বিবেকেদি ভাবাটো বেলেগ। যদি বিবেকেদি ভাবি কিবা সিদ্ধান্ত হয় তাততো মোৰ কোনো আপত্তি নাই, কিন্তু অনা অসমীয়া মানুহখিনিক টাৰ্গেট কৰি লৈ আমি কি কৰিব পাৰোঁ? আমিতো কোনেও দাবী কৰা নাই যে মিয়াই মাটি কিনা বন্ধ কৰিব লাগে। আমি মাৰুৱাৰী বিহাৰী মানুহখিনি কিয় টার্গেট করব লাগে? আমি মিয়াখিনির কথাওতো কব লাগে যে মিয়াই মাটি কিনা বন্ধ করক, সেইটোতো আমি কোনেও নকম। গতিকে এটা যিটো ঘটনা, ঘটনাটো বেলেগ। শিবসাগর রাইজক মই ধন্যবাদ জানাইছো, অভিনন্দন জানাইছো, কিন্তু ছোৱালী নির্যাতনের ঘটনাটোক বঢ়াই পেলাই একেবারে অসমীয়া অনা অসমীয়ালৈ লৈ যাব নালাগে, আমি পাহৰি যাব নালাগে। অসমীয়া সমাজখনক জ্যোতিপ্রসাদ আগরওয়ালায়ে আমাৰ সন্মান দি থৈ গৈছিল। গতিকে মাৰুৱাৰী চন্দ্ৰকুমাৰ আগৰৱালা, জ্যোতিপ্ৰসাদ আগৰৱালা, আজি অসমৰ আটাইতকৈ বেছি কলেজ আৰু স্কুলত আটাইতকৈ যদি বেছি মাটি দান কৰিছে ডিব্ৰুগড়ৰ কানৈ কলেজৰ পৰা, আটাইতকৈ বেছি মাটি দান কৰা সমাজখনে হ'ল মাৰুৱাৰী সমাজ। গতিকে সকলো কথা শিৱসাগৰত হোৱা ভুল এটাৰ কাৰণে গোটেই সমাজখনক কনডেম কৰিব সেইটোতো হ'ব নোৱাৰে। তেওঁৰ অধিকাৰ আছে নহয়, কোনোবা মানুহে মনত বেয়া পালে গোচৰ দিয়াৰ অধিকাৰ, তেওঁ দিয়াৰো অধিকাৰ আছে, উঠাই লোৱাৰো অধিকাৰ আছে, সেইটো এজন মানুহৰ ব্যক্তিগত পছন্দৰ কথা। আলফা স্বাধীনে মেইল দিছে কাৰণে আমি তেওঁক চিকিউৰিটি দিছো। কি কৈছে শৃংখল চলিহা, কিয় নিদিম চিকিউৰিটি? কালি যদি আলফাই মারি দিলেহেতেন তেতিয়া কোনে দায়িত্ব ললেহেতেন? যদি গৌরব সুমানিক আলফাই মারিলেহেতেন, পরেশ বড়ুয়াই অপেনলি কৈছে, পরেশ বড়ুয়া ডাঙরিয়ায় যে তেওঁক মারিম, তো মারিম বুলি কলে গভর্নমেন্টে সিকিউরিটি নিদিব নেকি? কালি যদি মারি থৈ গলেহেতেন তেতিয়া মই কত গলোহেতেন? মুকেতো জেলত লৈ গলেহেতেন আলফাৰ লগত ইয়াৰ মিলামিছা আছে বুলি। ভয় খোৱাটো তেওঁৰ কথা, ভয় নোখোৱাটো তেওঁৰ কথা, সেইটোতো তেওঁৰ ব্যক্তিগত কথা। গৌৰৱ সুমানীৰ হৈ মোৰ ক'বলগীয়া একো নাই, কিন্তু যাকে আলফাই ভাবুকি দিব তাক নিৰাপত্তা দিয়াটো চৰকাৰৰ দায়িত্ব। সি লাগিলে চোৰ হওক, ক্ৰিমিনেল হওক, পুলিচ হওক, মোৰ কনষ্টিটিউচনেল দায়িত্বটোতো মই পালন কৰিবই লাগিব। মানুহে দুজন এজনে কৈছে তেওঁক চিকিউৰিটি কিয় দিলে, আর যদি গুৱাহাটী রাজপথত গুলিয়াই মারি পেলালে একবার মানুষে কলেহেন হিমন্ত বিশ্ব শর্মায় সিকিউরিটি কেউ নিদিলে বলে। গতিকে এইবিলাক কথা তো আমি তো আইন আর কানুনের মতে যাব লাগিব। আলফাৰটো প্রভাব আছে, নাই বুলি আপনি কেনেকে কব? 400 লড়া মায়ানমার কেম্পত আছে, আলফাৰ প্রভাব কেতিয়া নোহোৱা হৈছে? কমিছে সকলে লগাইছে।
স্ট্রং মানে মাইট অ্যান্ড স্টিল।